লক্ষ্য স্বর্ণৰ পেৰিছত বক্সিং ৰিংত নামিবলৈ সাজু অসমৰ লাভলীনা। দৃঢ় লক্ষ্যৰে 31 জুলাইত অলিম্পিকৰ ৰিংত নামিব লাভলীনা বৰগোহাঁই। 26 জুলাইৰ পৰা 11 আগষ্টলৈ পেৰিছত চলিব ক্ৰীড়া বিশ্বযুদ্ধ। এইবাৰৰ বিশ্ব শ্ৰেষ্ঠ ক্ৰীড়া মহাসমৰত অসমৰ কেৱল মাত্ৰ এগৰাকী যোদ্ধা আছে। টকিঅ' অলিম্পিক গেমছৰ ব্ৰঞ্জৰ পদক বিজয়ী তাৰকা বক্সাৰ লাভলীনা বৰগোহাঁয়ে এইবাৰৰ অলিম্পিক গেমছত মহিলাৰ 72 কেজি শাখাত অংশ ল'ব। পিছে লাভলীনাৰ বাবে এই যুদ্ধ সহজ নহ'ব, কিয়নো লাভলীনাৰ সন্মুখত প্ৰতিদ্বন্দ্বী হিচাপে আছে কেইবাগৰাকীও দুৰ্দান্ত খেলুৱৈ। চীনৰ লি কুৱান, মৰক্কোৰ খাদিজা এলমাৰ, অলিম্পিক ৰিফিউজি টীমৰ চিণ্ডি নাগাম্মা হ'ব পেৰিছত লাভলীনাৰ মূল প্ৰতিদ্বন্দ্বী। লাভলীনাৰ অন্যতম মূল প্ৰতিদ্বন্দ্বী চীনৰ বক্সাৰ লি কুৱান, যি 2020 চনৰ অলিম্পিকত ৰূপৰ পদক আৰু 2023 বৰ্ষৰ এছিয়ান গেমছত মিডিলৱেট শাখাত সোণৰ পদক লাভ কৰিছিল। গতিকে লাভলীনাৰ বাবে লি কুৱানক পৰাস্ত কৰাটো হ'ব অতিকৈ গুৰুত্বপূৰ্ণ। ইয়াৰ উপৰিও অলিম্পিক ৰিফিউজি টীমৰ চিণ্ডি নাগাম্মা হ'ব লাভলীনাৰ অন্যতম প্ৰতিদ্বন্দ্বী। যোৱা মাহত চেক গণৰাজ্যত অনুষ্ঠিত হোৱা গ্ৰেণ্ড পিক্সত ভাৰতীয় খেলুৱৈগৰাকীৰ বিৰুদ্ধে ট্ৰাম্প আপ আহিছিল আৰু 73 কেজি শাখাত লাভলীনাৰ দ্বিতীয়টো পৰাজয়ো আছিল। গতিকে লাভলীনা পেৰিছত যথেষ্ট সাৱধান হ'ব লাগিব চিণ্ডিৰ পৰা। 2023 চনত দিল্লীত অনুষ্ঠিত হোৱা বিশ্ব চেম্পিয়নশ্বিপত 81 কেজি শাখাত সোণৰ পদক লাভ কৰা খাদিজা এলমাৰ, মৰক্কোৰ বক্সাৰগৰাকীয়ে পেৰিছ অলিম্পিকত নিজৰ ওজনৰ শ্ৰেণী কমাব আৰু 72 কেজি শাখাত অংশগ্ৰহণ কৰিবলৈ সাজু হৈছে মৰক্কোৰ খেলুৱৈগৰাকী, যিয়ে আন এক প্ৰত্যাহ্বান হৈ থিয় দিছে লাভলীনাৰ সন্মুখত। ডাকাৰত অনুষ্ঠিত আফ্ৰিকা বক্সিং কোৱালিফায়াৰত কেনিয়াৰ এলিজাবেথ এণ্ডিকোক পৰাস্ত কৰি পেৰিছৰ বাবে যোগ্যতা অৰ্জন কৰিছে খাদিজাই। 2016ত ৰিঅ' অলিম্পিকত 72 কেজি শাখাত অংশগ্ৰহণ কৰিছিল এই খেলুৱৈগৰাকীয়ে, য'ত তেওঁ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছিল। আফ্ৰিকান খেলুৱৈগৰাকীয়ে পেৰিছত নিজৰ শাখাত আধিপত্য বিস্তাৰ কৰিবলৈ বিচাৰিব, যি এক বাধা হৈ থিয় দিছে লাভলীনাৰ সন্মুখত। পিছে যুঁজখন কঠিন হলেও লাভলীনাৰ ওপৰত আছে অসম তথা ভাৰতবাসীৰ বিশ্বাস। সকলো বাধা অতিক্ৰমী লাভলীনাই কঢ়িয়াই আনক সোণ, লাভলীনাই কৰক বিশ্বজয়। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।